এখন মিনি ইন্ডিয়া বিহু জাতি জনগোষ্ঠীর সংমিশ্রণে ডিফুট রঙালী বিহু। ১৯৫৭ চনৰ পৰাই পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত কৰি আহিছে কেন্দ্ৰীয় ৰঙালী বিহু। এইবেলিও দুগুণ উৎসাহেৰে কাৰ্বি পাহাৰত অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। কাৰ্বি পাহাৰত বসবাস কৰি অহা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে উদযাপন কৰি আহিছে এই বিহু সন্মিলনখনি। ২৮খন পতাকা উত্তোলনেৰে বিহু অনুষ্ঠানৰ আৰম্ভণি কৰে শনিবাৰে। ১৯৫৭ চনৰ পৰাই এই বিহু সংস্কৃতিক গুৰুত্ব দি পালন কৰি আহিছে। অসমৰ সংস্কৃতিৰ মূল বস্তু বিহু অবিহনে হয়তো অসমীয়া জাতিৰ পৰিচয় নাথাকিব। এই বিহুৱে হৈছে মহান আৰু গৌৰৱ। বিগত ৬৭ বছৰ ধৰি কাৰ্বি পাহাৰত থকা কাৰ্বি, ডিমাচা, তিৱা, শিখ, বেংগলী, মাৰোৱাৰী, নেপালী জনগোষ্ঠীৰ লোকসকলে সমিলমিলেৰে আয়োজন কৰা এই বিহুখনিক সেইবাবেই মিনি ইণ্ডিয়া বিহু বুলি আখ্যা দিয়া হয়। জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰতীক কাৰ্বি আংলঙৰ ডিফুত অনুষ্ঠিত হোৱা এই বিহুখনত দেখা গ'ল অজস্ৰ লোকৰ সমাগম। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, ন্যুজ 18, অসম নৰ্থ ইষ্ট।